অসমত আটাইতকৈ চৰ্চিত ব্যক্তি আই পি এছ আনন্দ মিশ্ৰা, অৱশেষত আনন্দ মিশ্ৰা গলগৈ। বন্ধুসকল, আজি কিছুদিন আগতে অসমত এজন চৰ্চিত ব্যক্তি আই পি এছ আনন্দ মিশ্ৰা, অসমৰ বিভিন্ন অসামাজিক কামসমূহ ৰদ কৰিছিল আনন্দ মিশ্ৰাই। কিন্তু এতিয়া অসম এৰিলে অসমবাসীৰ নয়নৰ মণি আই পি এছ আনন্দ মিশ্ৰাই অসমৰ কেইবাখনো জিলাত আৰক্ষী অধীক্ষক হিচাপে কৰ্তব্য পালন কৰি ৰাজ্যখনৰ এজন চৰ্চিত ব্যক্তি হৈ পৰিছিল আনন্দ মিশ্ৰাই। অসমৰ সৈতে থকা আন্তৰিকতাই তেওঁক বুজাব নোৱাৰা সুখানুভূতি প্ৰদান কৰা বুলি ইতিমধ্যে প্ৰকাশ কৰিছে। অসমত আহি কাম কৰাৰ সুযোগ পাইছোঁ, আৰক্ষীৰ পোচাক পিন্ধাৰ আই পি এছ হোৱাৰ সুযোগ পাইছোঁ, এয়া এক ডাঙৰ উপলব্ধি। মই ইয়াৰ বাবে ভগৱানৰ ওচৰত চিৰকৃতজ্ঞ। ব্যক্তিগত অসুবিধাৰ বাবে ডিপুটেশ্যনৰ বাবে আবেদন জনাইছিল বৰ্তমান অসম আৰক্ষীৰ ক্ৰীড়া বিভাগৰ এ আই জি পিৰ দায়িত্বত থকা আনন্দ মিশ্ৰাই। অসম চৰকাৰে এন অ চি প্ৰদান কৰাৰ পিছতে অসমৰ পৰা বিদায় লয়। অতি শীঘ্ৰে বিহাৰৰ কেডাৰত যোগদান কৰিব আই পি এছ বিষয়াগৰাকীয়ে। তেখেতৰ এই যাত্ৰা সুফল হওক তাৰেই কামনা কৰিলোঁ। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।